মহানগরীর ভয়ঙ্কর হারত বাড়িছে ডেঙ্গি আক্রান্ত। এজনের পিছত আনজনের দেহত ধরা পড়েছে ডেঙ্গি। মহানগরীর ভাস্করনগর ডেঙ্গির সন্ত্রাস প্রায় শেহতীয়া কিছুদিন ধরে প্রায় 30 গৰাকীতকৈ অধিক লোকের আক্রান্ত হয়েছে ডেঙ্গিত। আর ডেঙ্গির আক্রান্ত হওয়ার পিছতে এটা শঙ্কিত হয়েছে স্থানীয়বাসী। স্থানীয়বাসী দাবি করেছে যে তেখেতসকলক সঘনাই করক ফগিং। আপোনাৰো বাৰু অত্যাধিক জ্বৰ, মূৰৰ বিষ, বমি অথবা মাংসপেশীৰ বিষ, গাঁঠিৰ বিষ এনে কোনো লক্ষণে দেখা দিছে নেকি? যদি এনে কোনো এটা লক্ষণে দেখা দিছে তেন্তে অচিৰে পৰামৰ্শ লওক চিকিৎসকৰ, কিয়নো আপুনিও আক্ৰান্ত হ'ব পাৰে ডেংগিত। শেহতীয়াকৈ গুৱাহাটী মহানগৰীৰ কেইবাটাও প্ৰান্তত বৃদ্ধি হৈছে ডেংগি আক্ৰান্ত ৰোগী। ডেংগি আক্রান্ত ৰেডজনত আছে জুৰুদৰ ভাস্কৰনগৰ অঞ্চলত। এটাৰ পিছত আনটো পৰিয়ালত দেখা দিছে ডেংগি আক্রান্ত ৰোগী। উল্লেখ্য যে ডেংগি প্ৰতিৰোধৰ বাবে একমাত্ৰ উপায় হৈছে ফগিং। লগতে বেছি দিনলৈ কোনো স্থানত যাতে পানী আবদ্ধ বা জমা হৈ নাথাকে সেয়া নিশ্চিত কৰা, দিনত খোৱা সময়ত আঁঠুৱা লগোৱা ডেংগিৰ অন্যতম সাৱধানতা। কিন্তু দুর্ভাগ্যজনকভাবে ডেঙ্গি আক্রান্ত স্থানত এতিয়ালৈকে নিয়মিতভাবে ফগিংৰ ব্যৱস্থা কৰাৰ অভিযোগ স্থানীয় লোকৰ। ডেঙ্গু হওয়া বুলি ভাবে মানে লেতেরা পরিবর্তন মানুষবোৰৰ কাৰণে। মানুষবোৰে যিমান কিমান বুজাব, বুজাবলৈ বুজি নাপায়, নিজে যদি বুজি নাপায় কাক বুজাম? আর এটা ডাঙৰ তো সেইটো আপোনাৰ ডাষ্টবিনে দেখাই পাইছে, সেই ডাষ্টবিনে আজি পুরা রেলওয়ে ডিপার্টমেন্টৰ গোটে যাব তাতে পেলায়। ইপিনে জুৰুদৰ ভাস্কৰনগৰৰ লগতে লাগি আছে আন এক কৰ্দৈচময় স্থান। ৰেলৱে আৱৰ্জনা পেলোৱা স্থানৰ পৰা অহা দুৰ্গন্ধ আৰু এই ড্ৰেইন ব্যৱস্থাটো। এনে কৰ্দৈচময় পৰিৱেশৰ বাবে সঘনাই অঞ্চলটোৰ বহু লোক ৰোগত আক্ৰান্ত হোৱাৰ অভিযোগ স্থানীয় লোকৰ। গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্য, নিউজ18 অসম নৰ্থইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ18 এপত। নিউজ18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ18 এপ। মহানগৰীত ভয়ংকৰ হাৰত বাঢ়িছে ডেংগি আক্ৰান্ত। এজনৰ পিছত আনজনৰ দেহত ধৰা পৰিছে ডেংগি। মহানগৰীৰ ভাস্কৰনগৰৰ ডেংগিৰ সন্ত্ৰাস প্রায় শেহতীয়া কিছুদিন ধরে প্রায় 30 গৰাকীতকৈ অধিক লোকের আক্রান্ত হয়েছে ডেঙ্গিত। আর ডেঙ্গির আক্রান্ত হওয়ার পিছতে এটা শঙ্কিত হয়েছে স্থানীয়বাসী। স্থানীয়বাসী দাবি করেছে যে তেখেতসকলক সঘনাই করক ফগিং। আপোনাৰো বাৰু অত্যাধিক জ্বর, মূৰৰ বিষ, বমি অথবা মাংসপেশীৰ বিষ, গাঁঠিৰ বিষ এনে কোনো লক্ষণে দেখা দিছে নেকি? যদি এনে কোনো এটা লক্ষণে দেখা দিছে তেন্তে অচিৰে পৰামৰ্শ লওক চিকিৎসকৰ, কিয়নো আপুনিও আক্রান্ত হ'ব পাৰে ডেংগিত। শেহতীয়াকৈ গুৱাহাটী মহানগৰীৰ কেইবাটাও প্ৰান্তত বৃদ্ধি হৈছে ডেংগি আক্রান্ত ৰোগী। ডেংগি আক্রান্ত ৰেডজনত আছে জুৰুদৰ ভাস্কৰনগৰ অঞ্চলত। এটাৰ পিছত আনটো পৰিয়ালত দেখা দিছে ডেংগি আক্রান্ত ৰোগী। উল্লেখ্য যে ডেংগি প্ৰতিৰোধৰ বাবে একমাত্ৰ উপায় হৈছে ফগিং। লগতে বেছি দিনলৈ কোনো স্থানত যাতে পানী আবদ্ধ বা জমা হৈ নাথাকে সেয়া নিশ্চিত কৰা, দিনত খোৱা সময়ত আঁঠুৱা লগোৱা ডেংগিৰ অন্যতম সাৱধানতা। কিন্তু দুৰ্ভাগ্যজনকভাৱে ডেংগি আক্ৰান্ত স্থানত এতিয়ালৈকে নিয়মিতভাৱে ফগিঙৰ ব্যৱস্থা কৰাৰ অভিযোগ স্থানীয় লোকৰ। ডেংগু হওয়া বুলি ভাবে মানে লেতেরা পরিবর্তন মানুষবোৰৰ কাৰণে। মানুষবোৰক যিমান কিমান বুজাব, বুজাবলৈ বুজি নাপায়, নিজে যদি বুজি নাপায় কাক বুজাম? আর এটা ডাঙৰ তো সেইটো আপোনাৰ ডাষ্টবিনে দেখাই পাইছে, সেই ডাষ্টবিনে আজি পুরা ৰেলৱে ডিপার্টমেণ্টৰ গোটে যাব তাতে পেলায়। ইপিনে জুৰুদৰ ভাস্কৰনগৰৰ লগতে লাগি আছে আন এক কৰ্দৈচময় স্থান। ৰেলৱে আৱৰ্জনা পেলোৱা স্থানৰ পৰা অহা দুৰ্গন্ধ আৰু এই ড্ৰেইন ব্যৱস্থাটো। এনে কৰ্দৈচময় পৰিৱেশৰ বাবে সঘনাই অঞ্চলটোৰ বহু লোক ৰোগত আক্ৰান্ত হোৱাৰ অভিযোগ স্থানীয় লোকৰ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ18 এপত। নিউজ18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ18 এপ।